দ্বিতীয় প্ৰটেক গুৱাহাটী প্ৰিমিয়াৰ ফুটবল লীগ আজি প্ৰথমখন খেলত বিজয়ী অইল ইণ্ডিয়া লিমিটেড। জছ খেলপথাৰত অনুষ্ঠিত তীব্র প্ৰতিদ্বন্দ্বিতামূলক খেলখনত অইল ইণ্ডিয়া দলে ডিবিএ স্পৰ্টছ ক্লাবক 1-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। ইপিনে আসাম পুলিচ আৰু ৰেড বিজৰ মাজৰ আজিৰ দ্বিতীয়খন খেল 2-2 গ'লত ড্ৰ হয়। তীব্র প্ৰতিদ্বন্দ্বিতামূলক মেচখন ড্ৰ ৰেখামৰণি কৰে। খেলৰ প্লেয়াৰ অফ দ্য মেচ বিবেচিত হয় ৰেড বিজ দলৰ এল কিষাণ সিং।